প্ৰকৃতি ধ্বংস। বৰ্তমান যুগত প্ৰাকৃতিক পৰিৱেশ বিনষ্ট হোৱাৰ মুখ্য কাৰণ হৈছে প্ৰকৃতি ধ্বংস। মানুহে বুজি নাপায় প্ৰকৃতিৰ অবিহনে যে কোনো প্ৰাণী জীয়াই থাকিব নোৱাৰে। প্ৰকৃতি ধ্বংসৰ ফলত পৃথিৱীৰ ভাৰসাম্য নোহোৱা হৈছে, যাৰ ফলত সূৰ্যৰ উত্তাপ বৃদ্ধি পাইছে। দিনক দিনে গৰমৰ মাত্ৰা বাঢ়ি গৈছে। ইয়াক ৰোধ কৰিবলৈ হ'লে আমি সকলোৱে সজাগ হৈ গছ কটা বন্ধ কৰিব লাগিব। এজোপা গছ কাটিলে 10 জোপা গছ ৰোপণ কৰিব লাগিব। গছ থাকিলেহে মানুহ থাকিব বুলি সেয়াই কোৱা হৈছে।